বাগানত পানী দিয়া আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া আমি এয়া পাইপ আৰু মেচিন আনিলোঁ। আমাৰ এইয়া আমাৰ বিৰেণে খুলি আছে আৰু আমি পানী দিয়াটো দেখুৱাম ন। আজি পানী দিয়া হ'ব নাই? আজি পানী দিয়া হ'ব, পানী দিয়া হ'ব। এতিয়া গাড়ীৰ পৰা পাইপ নমাই থকা হৈছে, মানে পাইপৰ ৰছীবোৰ খুলি থকা হৈছে। মেচিন মই দেখুৱাম পানী দিয়াটো আমি কেনেকৈ পানী দিম বাৰু বাগানত। মানে বৰষুণ চৰষুণ নাই, চাৰিওফালে খৰাং, এয়া গছবোৰ সব শুকাই গৈছে। এতিয়া গজালি মেলা সময়, গতিকে শুকাই গৈছে, সেইকাৰণে পানী দিব লাগিব। আমি পানী দিবৰ কাৰণে আমি ব্যৱস্থা কৰি আছোঁ। আপোনালোকে চাই থাকক আমি কেনেকৈ পানী দিওঁ বাগানত, মানে চাহ বাগানত এইবোৰ ফুলি আছে। এতিয়া আমাৰ মেচিন ইয়াত লগোৱা হৈ গ'ল, মানে ফিটিং কৰা হৈ গ'ল, মেচিন হৈ গ'ল। বহুৱাই দিলোঁ জেগাত, বৰিঙৰ জেগাত। তাৰপৰা এনেকৈ এতিয়া পাইপ ফিটিং কৰা হৈছে। ক'লো কি হৈছে মই দেখুৱাই দিম আপোনালোকক। এইডাল পাইপডাল এনেকৈ লৈ অহা হৈছে, ফিটিং কৰি দীঘলকৈ লৈ অহা হৈছে। এইয়া পানীৰ পাইপ, এইয়া এইবোৰত এইবোৰ লগোৱা হৈছে নজেল। এইবোৰ ফালদি পানী ওলাব। এইটো পুলি বাগান হয়, এইবছৰ লগোৱা পুলি। এনেকৈ লাইন লাইন লগোৱা হৈছে, পাইপবোৰ এনেকৈ ফিটিং কৰি থকা হৈছে। আৰু চাগে এয়া মই আপোনালোকক মই দেখুৱাইছোঁ, এনেকৈ বাগানত পানী দি থকা হৈছে। আমি পানী দি আছোঁ আৰু মই কৈছোঁ এইখন পুলি বাগান বুলি। আৰু আছে ডাঙৰ ডাঙৰ বাগান, সেইবোৰতো দিম। গতিকে পুলি বাগানত আগতীয়াকৈ দি লৈছোঁ আৰু মই দেখুৱাই থাকিম আপোনালোকক সকলো আমি ক'ত ক'ত কেনেকৈ পানী দিছোঁ চাহ বাগানত। আপোনালোকে মাত্ৰ শেষলৈকে চাব আৰু চালে গম পাব। বৰ খৰাং বতৰ, বৰষুণ নহ'লেই, আমাৰ এইটো ছাইডত বৰষুণেই নাই। আৰু কোনোবা ছাইডত যদি বৰষুণ হৈছে নাজানো, আৰু বৰষুণ যদি দিয়া হ'লে তেতিয়া ইমান পানী দিব নালাগে। আজি 3 বছৰমান হ'ল পানী দিবলগীয়া হোৱা নাই, তাৰ আগতে দিছিলোঁ আৰু সেই আগতে দিয়া ধৰণেই হৈছে। মানে এতিয়া আকৌ দিবলগীয়া হৈছে, বৰষুণ নোহোৱা হৈছে, সেইকাৰণে অলপ কষ্ট কৰিবলগীয়া হৈছে। আৰু চাওক আমি এনেকুৱাই পানী মাৰি আছোঁ, শেষ হোৱাই নাই পানী মৰা। আৰু এইখন ইমান ডাঙৰ বাগান আৰু পানী মাৰিবলগীয়া আছেই। যোৱাকালি পুলি বাগানত মৰা হৈছেহে, তাৰপৰা আজি আকৌ এই ৰাতিপুৱা ইয়াত লগাই দিলোঁ। এইয়া চাওক কেনেকুৱা লাগিছে বাৰু পানী মৰাটো, চাই অলপ জুম কৰি দেখুৱাই দিওঁ মই আপোনালোকক। এইয়া চাওক ইমান ধুনীয়া লাগিছে নহয় জানো, এই পানী ঘূৰি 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 পৰি আছে। এইয়া আমাক মোৰ গালে আহিলে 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 এইয়া এনেকৈয়ে পানী মাৰি আছোঁ বাগানত। এয়া চাওক মই আকৌ দেখুৱাই দিছোঁ জুম কৰি আপোনালোকক, চাৰিওফালে জুম কৰি দেখুৱাই দিছোঁ। এইয়া মেচিনৰ মাত চাগে আপোনালোকে শুনিয়েই আছে, মেচিন লাগিয়েই আছে।